নামটো মাই চেনেল। আজি মোৰ জে বি কলেজৰ প্ৰথম দিন, চ' এক্সাইটেড হৈ আছোঁ যাবলৈ। আজি বি কম ফাৰ্ষ্ট ছেমত এডমিশ্যন ল'লোঁ, চ' আজি টাইম আছে 15 মিনিট, কলেজ যাওঁ। ৰেডি হ'লোঁ আৰু বেগ চেগ লৈ। আৰু আজি মোৰ মানে ভিডিঅ'টো হৈছে মোৰ জে বি কলেজৰ ফাৰ্ষ্ট দিনটো। চবৰে এটা এক্সাইটমেণ্ট থাকে যিহেতু ডিগ্ৰী ফাৰ্ষ্ট দিন আজি, চ' সেইটো আপোনালোকক মানে আমাৰ এক্সপিৰিয়েঞ্চটো, মোৰ এক্সপিৰিয়েঞ্চটো আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ, কাৰণ এইটো মেমৰেবল হৈ থাকিব চবৰ কাৰণে। চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মোৰ ৰুমমেটকেইটা মানে কি ক'বা, ৰুমমেট মানে শুই আছে, যিহেতু এইটো মোৰ লগৰ এটা আছে, সি থাৰ্ড ছেম হয়, এই এতিয়া শুই আছে আৰু বিন্দাছ শুই আছে। নৱদেৱ, নৱদেৱ যাওঁ, হেল্ল' ব্ৰ, হোৱাটছএপ, ঐ বিজিত। চ' আমি গৈ আছোঁ জে বি কলেজলৈ আৰু আজি ফাৰ্ষ্ট দিন, এক্সাইটমেণ্ট। মোৰ লগৰ বিজিত, যদি আমাৰ এই ভিডিঅ'টো ভাল পায় আপোনালোকে চাই, তেন্তে আমাৰ চেনেলটো প্লিজ, মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। আৰু মোৰ জেভিয়ানছ ফ্ৰেণ্ড যিমান হ'ব এতিয়া, আৰু তেওঁলোকক কৈছোঁ যিমান পাৰে তোমালোকে যদি ভাল লাগে শ্বেয়াৰ কৰিবা। থেংক ইউ। দিন আকৌ বতৰো বেয়া, যে হালকা হালকা বৰষুণ দি আছে, তাকো ছাতি নাই, একো নাই, এতিয়া টিটি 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 যাব লাগিব, জোচটো আছে আজি যোৱা, সেইকাৰণে এনেকৈ হ'ল আৰু। আমি জে বি কলেজ পালোহি আৰু, জে বি কলেজৰ যিটো মেইন কম্পাৰ্টমেণ্ট আছে তাত পাইছোঁহি আমি। আৰু আমি হৈছোঁ কমাৰ্চ ডিপাৰ্টমেণ্টৰ, চ' আমাৰ ডিপাৰ্টমেণ্টটো ইয়াত নপৰে, আমি এতিয়া কোনে মানে যাব লাগিব, তাৰপিছত আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্ট পাম। পাই গ'লোহি জগন্নাথ বৰুৱা মহাবিদ্যালয় যোৰহাট। আমি মেইন জে বি কলেজৰ যিটো যিটো কম্পাৰ্টমেণ্ট আছে সেইটো আমি পাৰ হৈ আহিলোঁ, আৰু আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্টটো অলপ আগলৈ আছে, ত' গৈ আছোঁ। আৰু 5 মিনিট আছে 9টা বজাত, 9টাৰ পৰা ক্লাছ হয়, জানো টাইমমতে গৈ পাওঁ নে নাপাওঁ। বিজিত বনিক, কেনেকুৱা লাগিছে আজি, ভয় লাগিছে নে কিবা? ৰেগিং নহয়, মই আছোঁ তোমাৰ লগত, ব'লা, একো নহয়। আমাৰ যিটো কমাৰ্চ ডিপাৰ্টমেণ্ট, চ' এতিয়া 9টাৰ পৰা ক্লাছ হ'ব চাগে, ক্লাছ হওঁতেতো ভিডিঅ' বনাই থাকিব নোৱাৰিম, আচলতেতো ভালকৈ ক্লাছ হ'ব, ফাৰ্ষ্ট ক্লাছ আজি। চ' যদি টাইম পাওঁ মাজে মাজে ভিডিঅ' বনাই থাকিম, আমাৰ ভিডিঅ'টো আগলৈকে চাওক কমপ্লিটলি। হাই গ'লে কমাৰ্চ ডিপাৰ্টমেণ্ট। চ' আজি আমি ক্লাছ কৰি আহিছোঁ, ভোক লাগিছে, চ' অলপ কিবা কিবি খাই লৈছোঁ। আৰু পাৰ্টনাৰ মোৰ চাহিল, ক্লাছ কৰি নালাগে, একদম মজা মজা। ঠিক আছে, খাই লৈছোঁ আমি। আৰু চ' গাইজ, ফাইনেলি আহি পালোহি মোৰ পি জি ৰুম। আজি ক্লাছ কৰি ভাল লাগিলে, ফাৰ্ষ্ট আজি দিন আছিলে আৰু জে বি কলেজত, ভালেই লাগিলে ক্লাছ কৰি। আৰু নতুন বহুত ফ্ৰেণ্ডছৰ লগতো চিনাকি হ'লোঁ, এণ্ড থেংক ইউ, থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ', থেংক ইউ।